Friends, আমি আজি আহিছো রঙিয়ার উসরৰ ঠেপাৰ গাঁৱলৈ যত এতিয়াও বানপানী হুকুৱাই নাই আৰু পুৰা হাগৰ হৰি হৈ আছে ৰাস্তাৰ ওপৰৰে পানী বাগৰিছে চাওক আপোনালোকে আৰু এই পানী গছকি পেলে আমি ঠেপাৰ গাঁৱৰ ভিতৰলৈ হুমাম আপোনালোকে ভিডিওটো হেখলৈকে চাব আমি কট কট যাও আমি সকলোখিনি আপোনালোকক দেখাই থাকিম এয়া পানীৰ হুত আপোনালোকে দেখিছেনে আৰু এই পানীয়ে যদি কিবাকে উটুৱাই নিয়ে তেতিয়া হলে কোনখিনি পাব ঠিকনা নাই ইমান মানে স্পিডত ইমান বেগত এয়া পানী বইছে যদিও বতৰটো ভাল কৰিছে ৰোড দিছে তথাপি ঠেপাৰ গাঁৱত এতিয়া লৈকে পানী কমা নাই এনেকুৱা বহুত স্পিডত এনেকুৱা মানে ঢৌৰে পানী বাগৰি আছে এয়া চাওক মই আপোনালোকক দেখাইছো এয়া চাওক বহুত পানী কি কম আৰু মই পুৰা ষ্টেপল আছো পিছফালে গণতি কাকতি তুমি মোক এটা নাচবা কিন্তু মই আছোঁ ময়ূৰদাৰ লগত ময়ূৰদা মানে হৈছে ময়ূৰ মিক্স আছামিজ ইউটিউবৰ চেনেলৰ অনাৰ আৰু লগতে আছে গণদীপদা আৰু আমাৰ আৰু এজন ইউটিউবাৰ ধৃতিমান কলিতা আমি গোটেইখিনি একলগ হৈ আৰু মোৰ ভাইটি অনুৰাগ আমি একেলগে গৈছিলোঁ আৰু এয়া চাওক আমি শাকত ধৰি বাঁহত ধৰি ধৰি পাৰ হৈছোঁ একদম সাগৰ সদৃশ পানী আহিছে আমাৰ সকলো পৰিচিত ইউটিউবাৰ ময়ূর নমস্কাৰ সকলো আৰু এইখিনিৰ লগত আহিছে আমাৰ কি মেঘা মেঘা মেঘাছ ব্লগ ইউটিউব চেনেল এটা চেনেল আছে এইখিনিসকলে আমাৰ ফেচবুকৰ পৰা মই যেতিয়া ফেচবুকত আপলোড দিছিলোঁ মই এই আমাৰ বানৰ বিষয়ে তাত তেওঁ মানে দেখা পাইছিল আমাৰ এই বানৰ পৰিস্থিতি মানুহ কেনেকৈ পক পকাই আছে এই অঞ্চলত সেইখিনি মোক নিজেকে কণ্টেক্ট কৰিছিল কণ্টেক্ট কৰি ক'লে যে কাবুল দা যে আপোনালোকৰ ওচৰত মই অলপ যাব বিচাৰিছোঁ ইউটিউবাৰৰ ফালৰ পৰাই মানে মানুহে আমাক কিবা কিবি অলপ অলপ সহায় কৰিছে সেইখিনিৰে মই আপোনালোকৰ ওচৰত খুব তাকৰ মানুহক সহায় কৰিব বিচাৰিছোঁ মানে আচলতে কথাখিনি এনেকুৱা মানে ব্যক্তিগতভাৱে মই যিখিনিৰ পৰা কৰিছোঁ মানে ব্যক্তিগত ইমানটো মানে সম্ভৱ নহয় কাৰণ মই এজন সৰু সুৰা ইউটিউবাৰ মোৰ এনেকুৱা ইনকাম নাথাকে তথাপিতো মোৰ লগত সহযোগ কৰিছে মেঘাছ ব্লগ আছে তাৰপিছত আছে ধৃতিমান কলিতা আছে আৰু গণদীপ কাকতি আছে আমাৰ ছিংগাৰ সুন্দৰ কণ্ঠশিল্পী নমস্কাৰ আৰু লগতে মোক বহুকেইজনে মাত দিছে আমাৰ মেমে মাত দিছে বা তোমালোক গোটেইকেইজন মাত দিছে আমাক সেইটো আমাৰ ডাঙৰ বস্তু কাৰণ এতিয়ালৈকে কোনো এজন জনপ্ৰতিনিধি আমাৰ ইয়াত খাৰা হোৱা নাই এই ধূৰ বিষয় সোমাই আৰু মই আগতে বহুতখিনি মই ফেচবুকত লাইভ দিছিলোঁ আগতে কেইদিনমান আগতে এজন প্ৰসূতিয়ে মানে তেখেতৰ প্ৰসূতি প্ৰভাৱৰ অৱস্থাত তেখেতক কেনেকৈ মানে মানুহে কান্ধত নিব লগা হৈছে সেইটো মই লাইভ দিছিলোঁ সেইটো আল্টিমেটলি সেই মিডিয়াত প্ৰচাৰো হৈছে যিয়ে নহওক এই সময়ত দুপুৰ সময়ত আমাক সমভাগী দিবলৈ অহাৰ কাৰণে আমি একো দিব নোৱাৰোঁ তেখেতক আল্লাহ ওচৰত দোৱা কৰিছোঁ তেখেতসকলৰ মনৰ কামনা পূৰ্ণ হওক গোটেই যিখিনি বিশটা পৰিয়াল আছে বা একৈছটা পৰিয়াল আছে সেই একৈছটা পৰিয়ালৰ হৈ মই আল্লাহৰ ওচৰত আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ইয়াতকৈ তেখেতসকলে দিব পৰা হয় তাৰ কাৰণে আৰু ইয়াতকৈ পপুলাৰ হয় পপুলাৰ যাতে হয় আৰু সেই পপুলাৰ হোৱাৰ ফলত যাতে তেখেতসকলে আমাক কিছু আৰ্থিক সহায় কৰিব পাৰে আৰু আছে বহুতখিনি আছে আৰু বহুতখিনি মানুহ এনেকৈ পক পকাই আছে আমাৰ এই অঞ্চলত আৰু আমাৰ একো দিব নহ'লে মৰম চেনেহ সদায় থাকিব শ্ৰদ্ধা থাকিব ভাল পোৱা থাকিব এখন ফুলাম গামোচা মই তেখেতক দিব বিচাৰিছোঁ আমাৰ ময়ূৰ এই বানপীড়িত অঞ্চলত আমি দিব পৰা নাই তেখেতসকলক দোৱা কৰিছোঁ ফিৰোজালি নুরজাহান বেগম আশরাফ আলী পলিসুম বিবি পলিসুম বিবি মরিয়াম বিবি পুলিশা পুলিশা
পরিজন বিবি সলেহা বেগম মাথা বাড়ি সলেমান আল্লি সলেমান তাজনুর আল্লি সাইডুর ভাগিন আমার সকলের ভাগিন বলে সানা হৈবর বারুল নূর মোহাম্মদ নাবা গতিকে আপনাদের বহুত এইখানে সময় দিলে আর সকলকে একটা কথাই কম আপনাদের আশীর্বাদ করব যাতে এই অভাজনের যাতে আল্লাহ বা ভগবানের কিবা আল্লাহ ভগবান এটাই বস্তু আমি আপনাদের আল্লাহ বলে ভগবান বলে কোম মানুষ সব একে আপনার মুসলিম ধর্ম কোনো করব না বহুত কিনা কিনি মানে বিতর্ক সৃষ্টি করে ফেসবুকে হোক বা ইউটিউবতে হোক বহুতই বিতর্ক সৃষ্টি করে গতি আমার এটাই কথা আপনার যে মানুষ আমি একে আপনার তেজ রঙা আমার তেজ রঙা গতি আপনাদের আমার আশীর্বাদ করব এবার দেখা কিনা কই দিব আপনার প্লিজ সাবস্ক্রাইব করবো আর মাইক প্রথম আহিব আপনার দোয়া করব।